মই এই কামটোৰ লগত যোৱা 17 চনৰ পৰা মই আৰম্ভ কৰিছোঁ। প্ৰথম আমকটীয়া গাঁৱৰ নামঘৰত কৰিছোঁ, এনেকৈ বনাইছোঁ। তাৰপিছত আমাৰ গাঁৱৰ হৰি মন্দিৰটো এনেকৈ বনাই দিছোঁ, দান দিছোঁ। সিংহ বনাইছোঁ, গায়ন বায়ন বনাইছোঁ, নন্দী বনাইছোঁ এনেকৈ। তাৰপিছত বজৰং বলি বনাইছোঁ, জটায়ু পক্ষী। তাৰপিছত গুৰু আসনৰ কাৰণে সিংহৰ ওপৰত, হাতীৰ ওপৰত সিংহ উঠি থকা তেনেকৈ বনাইছোঁ। মই বৰ্তমান নাম মহাপুৰুষজনাৰ যি নামঘৰ, সেই নামঘৰৰ প্ৰয়োজনীয় যোনখিনি ধৰি লওক গায়ন বায়ন, সিংহ, তাৰপিছত গুৰু আসন, এনেকুৱাবোৰ প্ৰয়োজন অনুসাৰে ৰাইজক বনাই দিছোঁ। অৰ্ডাৰ মতে এনেকৈ বনাই আছোঁ। এই চিমেণ্ট, শিল, বালি, ৰদ এনেকৈ বনাইছোঁ, আৰু কিছুমান কাঠেৰেও বনাই দিছোঁ। মই সৰুৰ পৰাই এই বিষয়ে শিল্পৰ লগত জড়িত। শিল্পৰ মই অকল এনেই আৰ্ট এণ্ড ক্ৰাফ্টৰ লগতে জড়িত হৈ আছোঁ। অকল ধৰি লওক স্কাল্পচাৰৰ লগতে নহয়, মই পেইণ্টিঙৰ লগতো জড়িত এনেকৈ সৰুৰ পৰা। মই এতিয়া বৰ্তমান মই 3খনকৈ আৰ্ট স্কুলো আছে। স্কুলৰ লগত কণ কণ ছাত্ৰ ছাত্ৰীসকলক মই শিকাই আহিছোঁ। আৰ্ট, পেইণ্টিং, স্কাল্পচাৰ সকলো ধৰণৰ মানে শিক্ষা তেওঁলোকক মই দি আহিছোঁ। চৰকাৰৰ পৰা বৰ্তমান মই এতিয়ালৈকে একো পোৱা নাই। চৰকাৰৰ পৰা পাবলগীয়া আছিল যদিও মানে দুৰ্ভাগ্যক্ৰমে থাকি গৈছে। কিন্তু এইটো কিবা এটা পালে ভাল আৰু শিল্পীসকলে। কিন্তু আমাৰ লগৰ যোনখিনি আছে এনেকৈ, তেওঁলোক বহুতো আছে, কিন্তু আজিলৈকে আমাৰ কোনো এজন আমাৰ শিল্পীয়ে পোৱা নাই চৰকাৰৰ পৰা। পালে ভাল হয় আৰু।